নমস্কার নিউজ ইন আসামৰ সমদৰ্শকলৈ মুহূৰ্তত লৈছো কেইবাটাও অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। প্ৰথম খবৰটি এটা ভয়ংকৰ খবৰ, এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। পূজাৰ মণ্ডপত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। এই মুহূৰ্তত জনাইছো দুৰ্গা পূজাৰ আনন্দৰ মাজতে এটা ভয়ংকৰ অঘটনৰ খবৰ। দুৰ্গা পূজাৰ মণ্ডপত বিধ্বংসী অগ্নিকাণ্ডৰ সৃষ্টি হয়। আৰতিৰ সময়তে জ্বলি উঠিল সম্পূৰ্ণ মণ্ডপটি আৰু ইতিমধ্যে 5 জনলৈকে বৃদ্ধি পালে মৃতকৰ সংখ্যা। এই ভয়ংকৰ ঘটনাত নিহত হয় 3 জন শিশু আৰু 2 গৰাকী মহিলা আৰু আহত হয় কমেও 60 জন লোক। উত্তৰ প্ৰদেশৰ ভাদুইত সংঘটিত হৈছে এই ভয়ংকৰ ভয়ানক ঘটনা। মণ্ডপৰ ভিতৰত আছিলে কমেও 150 জন লোকতকৈও অধিক লোক। এতিয়ালৈকে জানিব পৰা হোৱা নাই এই ভয়ংকৰ অগ্নিকাণ্ডৰ কাৰণ। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, এটা সুখবৰ, কিয়নো জিঅ'ই লৈ আহিছে কেৱল মাত্ৰ 15,000 টকীয়া লেপটপ। হয়, আপোনালোকে ঠিকেই শুনিছে, এতিয়াৰ পৰা লাভ কৰিব 15,000 টকাতে লেপটপ। ৰিলায়েন্স জিঅ'ই মুকলি কৰিব 4G লেপটপ আৰু এই লেপটপ জিঅ' বুক নামেৰে পৰিচিত হ'ব। ৰিলায়েন্স জিঅ'ৰ লেপটপ কেৱল মাত্ৰ 15,000 টকাতে ক্ৰয় কৰিব পাৰিব আপোনালোকে জিঅ' 4G লেপটপ। 4G ইণ্টাৰনেট সেৱা উপলব্ধ হ'ব এই জিঅ' বুকত। অতি শীঘ্ৰে 3 মাহৰ ভিতৰত মুকলি কৰা হ'ব এই জিঅ' বুক। 4G চিম কাৰ্ডৰ সফলতাৰ পিছতে ৰিলায়েন্স জিঅ' এইবাৰ পদক্ষেপ লৈছে লেপটপ আগবঢ়োৱাৰ। বিদ্যালয় আৰু চৰকাৰী প্ৰতিষ্ঠানসমূহত ব্যৱহাৰযোগ্য হ'ব এই লেপটপসমূহ। দেশত 5G সেৱা আৰম্ভ হোৱাৰ পিছতে ৰিলায়েন্স জিঅ'ৰ এই নতুন পদক্ষেপ। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটি এটা বিগ ব্ৰেকিং নিউজ, এটা অতিকৈ জৰুৰী খবৰ। কিয়নো এতিয়াৰে পৰা যদি আপোনাৰ মোবাইলত কোনোবাই ফোন কৰে তেন্তে আপুনি হেল্ল' বুলি ক'ব নোৱাৰিব। এই মুহূৰ্তৰ এটা জৰুৰী খবৰ, হেল্ল' নহয়, এতিয়াৰে পৰা ফোন ৰিচিভ কৰি ক'ব লাগিব বন্দে মাতৰম। আজিৰে পৰা কাৰ্যকৰী কৰা হ'ব এই নতুন নিৰ্দেশনা। চৰকাৰী কৰ্মচাৰীসকলে ফোন ৰিচিভ কৰি ক'ব লাগিব বন্দে মাতৰম। মহাৰাষ্ট্ৰৰ একনাথ সিন্ধে চৰকাৰে জাৰি কৰিছে এই নতুন নিৰ্দেশনা। ৰাজ্যখনৰ সকলো বিভাগলৈ ইতিমধ্যে নিৰ্দেশনা প্ৰেৰণ কৰিছে। এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ আন এটা ডাঙৰ খবৰ, শ্ৰেণীকোঠাতে 2 শিক্ষকৰ তৰানৰা কাজিয়া। এই মুহূৰ্তত ডাঙৰ খবৰ, গান্ধী জয়ন্তীৰ দিনাই বিদ্যালয়ত হিংসা 2 শিক্ষকৰ মাজত। এগৰাকী প্ৰধান অধ্যাপিকা আন এজন শিক্ষকক আক্ৰমণ কৰিছে। ছাত্ৰ ছাত্ৰীৰ সন্মুখতে প্ৰচণ্ড মাৰপিট। উত্তৰ প্ৰদেশৰ হৰিপুৰৰ এখন বিদ্যালয়ত সংঘটিত হৈছে এই আজব আৰু ভয়ংকৰ ঘটনা। এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ, এটা জৰুৰী খবৰ। উত্তৰ প্ৰদেশৰ প্ৰধানমন্ত্ৰী তথা সমাজবাদী পাৰ্টীৰ প্ৰতিষ্ঠাপক মুলায়ম সিং যাদৱ ICU-ত এডমিট আছে। এই মুহূৰ্তৰ ডাঙৰ খবৰ, উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা সমাজবাদী পাৰ্টীৰ প্ৰতিষ্ঠাপক মুলায়ম সিং যাদৱৰ স্বাস্থ্যৰ অৱস্থা আৰু অধিক অৱনতি ঘটাত দেওবাৰে তেওঁ গুৰুগ্ৰামৰ মেদান্ত হস্পিটেলৰ ICU-ত ভৰ্তি কৰোৱা হয়। বিগত কেইবাদিন ধৰি চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা মুলায়ম সিং যাদৱৰ শাৰীৰিক অৱস্থাৰ অৱনতি ঘটাত তেওঁ ICU-ত ৱাৰ্ডলৈ প্ৰেৰণ কৰা হয়। বৰ্তমান সময়ত প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ অৱস্থা সংকটজনক বুলি কোৱা হৈছে। উল্লেখযোগ্য যে যোৱা 3 মাহত 2 বাৰকৈ উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল। ইফালে পিতৃৰ স্বাস্থ্যৰ অৱনতি ঘটাৰ খবৰ পাই অলেখ যাদৱ আৰু মুলায়মৰ ভাতৃ শিৱপাল সিঙে দিল্লীত উপস্থিত হয়। উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী হিচাপে 3 বাৰকৈ কাৰ্যনিৰ্বাহ কৰা 82 বছৰীয়া মুলায়ম সিং যাদৱৰ শাৰীৰিক অৱস্থাক লৈ এতিয়া ৰাজ্যখনৰ সকলো চিন্তিত হৈ পৰিছে। সপ্তমীৰ আনন্দ উল্লাসৰ মাজতে দুলীয়াজানত এটা ভয়ংকৰ অঘটন সংঘটিত হৈছে। বালিজান চাহ বাগিচাত লোমহৰ্ষক হত্যাকাণ্ড। পত্নী আৰু পুত্ৰই মৰিয়াই মৰিয়াই হত্যা কৰিলে চুকৰা ভূমিজক। বালিজান চাহ বাগিচাৰ শ্ৰমিক চুকৰা ভূমিজ। তাৰপিছতে পূৰ্ণিমা ভূমিক আৰু সমীৰ ভূমিক আটক কৰিছে আৰক্ষীয়ে। নিহত চুকৰা ভূমিজক মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে AMC-লৈ। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ, কিয়নো বন্ধ হ'বলৈ গৈ আছে আপোনাৰ হোৱাটছএপ একাউণ্ট। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, বন্ধ হ'ল দেশৰ লাখ লাখ লোকৰ হোৱাটছএপ একাউণ্ট। এমাহৰ ভিতৰত 23,28,000 একাউণ্ট বন্ধ কৰি দিলে হোৱাটছএপ কৰ্তৃপক্ষই। যোৱা 1 আগষ্টৰ পৰা 31 আগষ্টলৈ
বন্ধ হল 23,28,000 হোয়াটসঅ্যাপ অ্যাকাউন্ট, ইয়ারে 10,08,000 অ্যাকাউন্ট আছিল ভারতীয় লোকর। আগস্ট মাহত 598টা অভিযোগ লাভ করেছিল হোয়াটসঅ্যাপ কর্তৃপক্ষই। এই অভিযোগের ভিত্তিত হোয়াটসঅ্যাপ কর্তৃপক্ষ বন্ধ করে দিয়ে দেশের লাখ লাখ লোকর হোয়াটসঅ্যাপ অ্যাকাউন্ট। গতি সাবধান হয়ে যাও, আপনার অ্যাকাউন্ট বন্ধ হব পারে হোয়াটসঅ্যাপর। হোয়াটসঅ্যাপত প্রেরণ নকরিব স্প্যাম মেসেজেস, কোনো লোককে আমনিদায়ক বার্তা হোয়াটসঅ্যাপত প্রেরণ নকরিব, অন্যথা অ্যাকাউন্ট বন্ধ হয়ে পড়ব। ইয়ার লগতে অশ্লীল অথবা আইন বিরোধী বার্তা প্রেরণ নকরিব হোয়াটসঅ্যাপত। হোয়াটসঅ্যাপর সকিয়নি লাভ করলে তেনে ভুলর পুনরাবৃত্তি নকরিব। এই মুহূর্তত আহি পড়েছে রাতেপর একটা বিগ ব্রেকিং নিউজ, একটা অতিকায় ভয়ঙ্কর খবর। কেনো হাত ভরি বান্ধি মুখত থোপা দি জিয়াই জিয়াই নৈত দলিয়াই দিলে এগারী মহিলাক। এই মুহূর্তত জানাইছো রাতেপর একটা ভয়ঙ্কর খবর, একটা অতিকায় গুরুত্বপূর্ণ খবর। হাত ভরি বান্ধি মুখত থোপা দি নৈত দলিয়াই দিলে এগারী মহিলা, জিয়াই জিয়াই নৈত দলিয়াই হত্যা করার অপচেষ্টা মহিলাগী। পরিয়ালর সহযোগত হত্যার অপচেষ্টা স্বামী ময়দুল ইসলামর। দীর্ঘদিন ধরে স্বামীর পরিয়ালে চরম নির্যাতন চলাই অহার অভিযোগ দিছে। নৃশংসভাবে মারপিট করে মাতাল স্বামীয়ে পেলাই দিয়ে নৈত, ইয়ার পিছতে উত্তপ্ত হয়ে পড়ে ওসর সুবুরিয়ার স্থানীয় লোকসক। ঘটনাস্থলীত আরক্ষী উপস্থিত হয়ে মুমূর্ষ অবস্থাত উদ্ধার করে মহিলাগী। একাংশ লোকে ভাঙি লণ্ডভণ্ড করে স্বামী ময়দুল ইসলামর ঘর দোয়ার। টুপা মারি আরক্ষীয়ে পরিস্থিতি নিয়ন্ত্রণ করার লগতে সমগ্র ঘটনার তদন্ত আরম্ভ করেছে। নগরবেড়া টুপামারি নতুন বদলা অঞ্চল এই ঘটনা সংঘটিত হয়েছে। এই মুহূর্তের ভাল খবর, আজিরেপর দেশত আরম্ভ হব 5G ইন্টারনেট সেবা। বহু প্রত্যাশিত 5G সেবা উদ্বোধন করব প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে। প্রগতি ময়দানত চারিদিনিয়া ইন্ডিয়া মোবাইল কংগ্রেস উদ্বোধন করব এই 5G ইন্টারনেট সেবা। প্রথম পর্যায়ত 5G সেবা আরম্ভ করা হব দেশের 13খন শহর। আজি রাতেপর পরবর্তী খবর, এটা বিগ ব্রেকিং নিউজ, এটা অতিকায় গুরুত্বপূর্ণ খবর, এটা জানিবলগিয়া খবর। টুইটারত বিক্রি হয়েছে কেবল মাত্র 20 টাকা আর 30 টাকা শিশু কিশোরীর নীলা ছবি, এনে দাবি উত্থাপন করেছে দিল্লি মহিলা আয়োগর। এই মুহূর্তের ডর খবর, দিল্লি আরক্ষী আর মাইক্রো ব্লগিং সাইট টুইটারক লো মঙ্গলবারে দিল্লি কমিশনার অফ ইউনে অধ্যক্ষ সাতিম আলিবালে জাননী প্রেরণ করে কয় যে মাইক্রো ব্লগিং সাইটট শিশু নীলা ছবি আর ইয়ার ব্যবসায় চলি আছে, আর ইয়ার সুত্রে জড়িত কিছু ভিডিও টুইটারত 20 আর 30 টাকার বিক্রি হয়েছে। এনে ধরনের ভিডিও সমূহ আঁতর ব্যর্থ হয়েছে সোশ্যাল মিডিয়া প্লেটফর্মট। সাতিম আলিবালে দিল্লি আরক্ষীক এজাহার দাখিল করে এনে ধরনের ভিডিও ছবি গ্রহণ আর আপলোড করার লগত জড়িত লোকসকলের লগতে ভুক্তভোগী আর অভিযুক্ত সকল চিনাক্ত করবলে অনুরোধ জানাইছে।